Hello everyone. I hope you all have joined here. So let's start our lecture today. And I hope you have joined the first session also taken by the Khasif sir, where he has told you about the capsule courses of ours. So this is our first lecture and second part to be precise. So here we'll deal with the science and technology part and হয় chapter of science and technology. So what I প্ৰেক্টিক will হ'লে take here over someone's mic is not চিনটোপাত খাই দিব working. লাগে অপমান নকৰে কাৰোবাৰ মাইক অন হৈ আছে মিউট কৰি দিলে ভাল পালো এই কিতাপখন থেংক ইউ সম্পৰ্কৰ বুলি পেলাই এনেকে কেইটামান প্লিজ মিউট ইট লাগে তাৰপিছত দুপাত বস্তু so ফাৰ্ষ্টতে আমি চাম ডিফেন্স প্ৰকিউৰমেণ্ট প্ৰচিডিউৰ 2020 so APSC হওক বা যিকোনো গভৰ্ণমেণ্ট এক্সাম ৰিলেটেড হওক তাত ডিফেন্স ৰিলেটেড কুৱেশ্যন এটা পাবই আপুনি যদি লাষ্ট ইয়াৰ UPSC পেপাৰ্ছ বিলাকো উঠাইছে তাতে আপুনি ডিফেন্স ৰিলেটেড কুৱেশ্যন পাব আৰু যিহেতু APSC মডেল পেপাৰখন UPSC লগত ৰিলেটেড কৰি দিছে so you can expect 2-3 questions from this defense topic আৰু সেইকাৰণে আমাৰ ডিফেন্স প্ৰকিউৰমেণ্ট প্ৰচিডিউৰটো বহুতখিনি ইম্পৰ্টেণ্ট হৈ যায় ইয়াৰ পৰা ষ্টেটমেণ্ট বেছড কুৱেশ্যন দিব পাৰে ইণ্টাৰলিংকিং কৰি কিনে So আমি চাওঁ ডিফেন্স প্ৰকিউৰমেণ্ট প্ৰচিডিউৰ 2020 কি হয় এইটো আপোনাৰ ফাৰ্ষ্ট নটিফাই কৰিছিলে ইন এণ্ড এৰাউণ্ড মাৰ্চ so defense procurement procedure or defense procurement policy first it was implemented in the year 2002 তাৰ পাছতে বহুতবাৰ এমেণ্ডমেণ্ট হৈ 2020 নতুন এটা পলিচি আহিছে so 2020 পলিচিটোৱে আমাক কি কয় it proposes higher indigenous content মানে ইয়াত স্বদেশীকৰণৰ মাত্ৰা বেছি হ'ব লোকেল মেটেৰিয়েলৰ কাৰণে ইনচেন্টিভছ দিব আৰু সফটৱেৰ যিবোৰ সফটৱেৰ আমি ইণ্ডিয়াতে বনাওঁ সেইবোৰক প্ৰিফাৰেঞ্চ দিব সেই সফটৱেৰ বুলি ক'লে এটা হয়তো নিউজত আপোনালোকে পাই থাকিব পাৰে সফটৱেৰ ডিফাইন ৰেডিঅ' সফটৱেৰ ডিফাইন ৰেডিঅ' কি হয় যেতিয়া আমি ডিফেন্সৰ ক্লাছ কৰিম একদম প্ৰিচাইজ ডিফেন্সৰ টপিকবিলাক যেতিয়া ডিল কৰিম যে মিছাইলছ আছে এয়াৰক্ৰাফ্ট আছে কিবা কিবি আছে তাত আমি সফটৱেৰ ডিফাইন ৰেডিঅ'ৰ বিষয়ে পঢ়িম সফটৱেৰ ডিফাইন ৰেডিঅ' কি হয় কিহৰ কাৰণে ইম্পৰ্টেণ্ট আৰু মেক ইন ইণ্ডিয়াৰ আণ্ডাৰত সফটৱেৰ ডিফাইন ৰেডিঅ' কোনে বনায় So next important part of this procedure is after sales support to be capital acquisition contract মানে আগতে কি আছিলে যেতিয়া কিবা এটা বস্তু কিনা হয় ফৰ এক্সাম্পল সে ইণ্ডিয়ান গভৰ্ণমেণ্টে এখন সাবমেৰিন কিনিলে তাত আফটাৰ সেলছ সাপোৰ্ট টু কেপিটেল একুইজিশ্যন কন্ট্ৰেক্টৰ আণ্ডাৰত নাছিলে তাৰ কাৰণে এক্সট্ৰাকে এখন কন্ট্ৰেক্ট সাইন কৰিব লগা হয় সে ৱাৰেণ্টি পিৰিয়ডৰ পাছত মেনুফেকচাৰজনে কেনেকৈ সেলছ সাপোৰ্ট দিব কিন্তু এতিয়া এটোৰ আণ্ডাৰত কি হৈছে যেতিয়াই নতুন বস্তু এটা ল'ব তাৰ লগতে আফটাৰ সেলছ সাপোৰ্টটো এটাচ হৈ থাকিব লাগিব থাৰ্ড ইম্পৰ্টেণ্ট টপিক এণ্ড দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ট্ৰাই টু নোট ইট ডাউন লিজিং অফ ডিফেন্স ইকুইপমেণ্ট ইন্ট্ৰডিউচ ফৰ দ্য ফাৰ্ষ্ট টাইম চ' ডিফেন্স ইকুইপমেণ্টৰ লিডছ টু আমাৰ প্ৰকিউৰমেণ্ট প্ৰচিডিউৰ আণ্ডাৰত ফাৰ্ষ্ট টাইম ৰিটেনলি দিয়া হৈছে আগতে লিজিং আছিলে ইণ্ডিয়াই যদি আপোনালোকে ভালকে নিউজ পঢ়িছে তেতিয়াহ'লে গম পাব INS চক্ৰা নিউক্লিয়াৰ সাবমেৰিন হয় ৰাছিয়াৰ পৰা এখন লিজত লৈছিলে তাৰ পাছত ৰাছিয়াৰ লগত আৰু এখন INS চক্ৰাৰ কাৰণে মানে আকুলা ক্লাছ অফ সাবমেৰিন বুলি কয় চক্ৰা ক্লাছ বিলাকক ইণ্ডিয়াত সেইটো চক্ৰা ক্লাছ বুলি কয় ৰাছিয়াত সেইটো আকুলা ক্লাছ বুলি কয় সেকেন্ড আকুলা ক্লাছ এখনৰ কাৰণে আৰু 10 ইয়াৰ্ছৰ কাৰণে লিজৰ কথা পাতি থকা হৈছে এৰাউণ্ড $2-3 billion ৰুপিছৰ কন্ট্ৰেক্ট হয় সো লিজিং আগতেও আছিলে কিন্তু এতিয়া এইটো হাৰ্ড ফৰ্মেটত দিয়া আছে এতিয়া মানে ডিফেন্স যিবোৰ ৰিলেটেড এষ্টাব্লিছমেণ্ট আছে আৰ্মি এয়াৰফ'ৰ্চ নেভি তেওঁলোকে লিজিং ল'ব পাৰিব কিন্তু লিজিঙত এটা কথা মনত ৰাখিব লিজিঙত এমফেচিছ কৰা হৈছে নন ৱাৰ প্ৰডাকশ্যন নন ৱাৰ প্ৰডাক্টছ বুলি ক'লে ধৰক ছাপৰ্ট শ্বিপ যেনেকৈ তাৰপিছত আহিলে অইল টেংকাৰ এয়াৰক্ৰাফ্ট ফ্লিট ছাপৰ্ট এয়াৰক্ৰাফ্ট সেইবোৰ আপোনাৰ লিজত ল'বলৈ বেছি ট্ৰাই কৰা হ'ব নেক্সট ইম্পৰ্টেণ্ট টপিক ইজ product export emphasis on product export under offsets so offsets কি হয় so ৰাফেল ডিলটো যেতিয়া ফলো কৰি আছিলে নিউজতো বহুত আছিলে এবাৰ ইলেকশ্যনৰ আগত বহুত আছিলে ৰিসেন্টলি আকৌ নিউজত আহিছে offset বুলি এটা ক্লজ এটা আপোনালোকে নিশ্চয় পাই থাকে সেই offset ক্লজটো কি হয় সে ৰাফেল মেনুফেকচাৰ কৰে দাসল্ট এভিয়েশ্যনে যিটো কন্ট্ৰেক্ট আমাৰ পৰা পালে ইয়াৰ পৰা তাৰ এগেইনষ্টত তেওঁলোকে 30% বা 20% ইণ্ডিয়াত সেইটো তেওঁলোকে ইনভেষ্ট কৰিব লাগিব সেইটো কয় offset বুলি So as I told defense sector to যেতিয়া আমি ডিটেইলছত পঢ়িম তেতিয়া আমি গম পাম যে কোন কেটা ইম্পৰ্টেন্ট কোম্পানীয়ে ক'ত কি অফসেট ৰাখি থৈ দিছে আৰু সেইবোৰ কোৱেশ্চন কেতিয়াবা আমাৰ এক্সামত আহি যাব পাৰে যদি এনেকে সোধা হয়
ফেলকন প্যাসেঞ্জাৰ প্লেনখন কোনে বনায় সো হেটোৰ আনসাৰ কি হ'ব তেতিয়া Dassault Aviation বনায় কিন্তু যদি সোধা under who is the offset partner of Dassault Aviation to manufacture Falcon passenger plane তেতিয়া আমি অলপ ডিটেইলছত চাব লাগিব এটোৰ কাৰণে Next আহিলে incentives under offset for units in defense corridor. Defense corridor আমি নিউজত পাই থাকো উত্তৰ প্ৰদেশত এটা defense corridor আছে সাউথৰ ফালে এটা defense corridor আছে এই defense corridor কোনবাই যদি ইউনিট লগাব বিচাৰে তেওঁলোকক incentives দিয়া হ'ব just like say tax holiday দি দিয়া হ'ব বা এক্সপোৰ্টত কিবা কিবি incentive দি দিয়া হ'ব সো সেইবোৰ আমাৰ defense procurement procedure emphasis কৰা হৈছে এইকেইটা হ'ল আমাৰ important point সো ইয়াৰ পৰা statement based question আহিব পাৰে যেটা আমি পিছত ডিল কৰি আছো সো মুভিং অন So draft proposes increasing the indigenous content stipulated in various categories of procurement by about 10%. So defense procurement policy এটা clause আছে হেতু হল buy local বা buy manufacture global হেনেকে কিছুমান clause থাকে so এই clause বিলাক কি হয় যেতিয়া কোনোবা এটা কোম্পানীয়ে ইন্ডিয়াত প্ৰডাক্ট এটা বনাব সে মই ৰাইফল এটাৰ কথা কলো স্নাইপাৰ ৰাইফল এটা যদি ইন্ডিয়াত বনাই আছে তেতিয়া হলে যেটো কোম্পানী ইন্ডিয়াত বনাই আছে তেওঁলোকে আগতে যিমানখিনি ইন্ডিজিনাস কন্টেন্ট দিব লগা আছিল আগতে সে 50% যদি আছিল কন্ট্ৰাক্ট ক্লজত এতিয়া হেতু ইনক্ৰিজ কৰি 60% কৰিব লাগিব সো ইয়াৰ এডেড এডভান্টেজ টু কি হয় ইয়াৰ ফলত কি হ'ব আমাৰ যিখিনি স্মল এমএসএমইজ বিলাক আছে তেওঁলোকে এটা সুবিধা হ'ব বিকজ সব বস্তু এটা সিঙ্গল কোম্পানী নবনায় হেবোৰ আউটসোর্স কৰা হয় সো আউটসোর্স কৰিলে কি হয় যেতিয়া ইন্ডিজিনাস কন্টেন্ট বাঢ়ি যাব তেতিয়া ইন্ডিয়ান ইন্ডাস্ট্ৰিজ বিলাকে হেবোৰ সাপ্লাই কৰিবলৈ চান্স পাব So ultimately, আমাৰ এটা product expertise grow হ'ব আৰু Indian companies বোৰে যেটো global defense supply chain আছে সেই supply chain বোৰকে নিজকে head on start এটা দিব পাৰিব So this is one category. Next category is new category by global manufactured in India has been introduced with a minimum 50% indigenous content on cost basis of total content value. So by global manufactured in India, এই clause টো ভালকে চাওক মানে আমি বাহিৰৰ পৰা কিনিম কিন্তু ইন্ডিয়াত manufacture হ'ব লাগিব Best example দিছো AK203 rifle American data factory established কৰিছে so AK203 rifle is owned by Russia but India হেতু license production হ'ব so কি হল global মানে ৰাছিয়াৰ পৰা কিনিলো manufactured in India ordnance factory board এ বনাব নহয় sorry ৰাছিয়া আৰু ইন্ডিয়াৰ জয়েন্ট ভেঞ্চাৰ এটা এস্টাবলিশ কৰা হৈছে আমি তেওঁলোকে ৰাইফলটো বনাব so তাত কি হ'ব মিনিমাম 50% ইন্ডিজিনাস কন্টেন্ট দিব লাগিব নহলে হেতু এইটো ক্যাটাগৰীৰ আন্ডাৰত নাহে নেক্সট আহিল লিজিং ইজ পারমিটেড লিজিং কলো পারমিট কৰা হয় ইয়াত দুটা ক্যাটাগৰী আছে লিজ ইন্ডিয়ান তো হ'ল যত এন্টিটি টু ইন্ডিয়াৰ হ'ব মানে তেও ইন্ডিয়াত এস্টাবলিশ থকা এটা এন্টিটি আৰু সেকেন্ড হ'ল লিজ গ্লোবাল যেটো গ্লোবাল এন্টিটি সে ইন্ডিয়াৰ বুলি কলে ফৰ এক্সাম্পল অৰ্ডিনেন্স ফ্যাক্টৰী বোৰ্ড আহিলে গ্লোবাল বুলি কলে সে লকহিড মাৰ্টিন আহিলে বোয়িং আহিলে তেওঁলোকৰ পৰা আমি বস্তুটো লিজ ল'ব পাৰো হৈ গল নেক্সট মুভিং অন The scope and options for product support has been widened. So যিখিনি মই red color কৰি দিছো সেইখিনি বেছি important হয় so widen কৰি কি হৈছে এটা কৈছিল capital acquisition under support to আহিছিলে after sales support so capital acquisition contract would normally also include support for 5 years beyond the warranty period so warranty period থাকিলে তাৰ পাছত 5 বছৰ আমাৰ after sales support থাকিব লাগিব যিকোনো প্ৰডাক্টত এই ডিফেন্স procurement procedure এইটো আমাৰ ইয়াতে emphasis কৰি দিছে So, ইয়াতে কাৰোবাৰ কিবা ডাউট আছে নেকি এখিনি I hope কাৰো ডাউট নাই So, next moving on negative defense import list So, negative defense import list is a part of Atmanirbhar Bharat Abhiyan which our honorable prime minister is emphasizing So negative defense import list or added benefit কিছুমান আছে added benefit হল make in India promote কৰিব defense supply chain of India নিজক establish কৰিব পাৰিব manufacturing hub হ'ব পাৰিব MSME বিলাকে support পাব next আমাৰ যেটো foreign exchange reserve আছে foreign exchange reserve খিনি আমাৰ বহুতখিনি save হ'ব because আমি ইন্ডিয়াতে বস্তুবোৰ manufacture কৰিব পাৰিম so আমি exam oriented চাও total 101 product আছে for now Yet the target is to achieve 25 billion US dollar by 2025 through indigenously manufactured defense product. মানে আমি 25 billion turnover এটা create কৰিব চাম আমাৰ indigenous defense product by 2025. Next, we have a dream of exporting 5 billion defense product by 2025. Currently, our defense export to is a $1-2 billion.
Next, this import list will be implemented between 2020 to 2024. কিছুমান items আছে যিবোৰ by December 2020 negative importত আহি যাব, কিছুমান এনেকুৱা items আছে যিবোৰ by 2024 negative importত আহি যাব। So negative import list আমাৰ আমি কেনেকে পঢ়িম, because ইয়াত 101 product আছে, আমি চাব লাগিব গভৰ্ণমেণ্টে কি কি import ban কৰিছে আৰু সেই import ban কৰাৰ againstত indigenous product কি আছে। So মই আপোনালোকক দেখাই দিম আপোনালোকে কেনেকে এইটো deal কৰিব পাৰে। So next important point over here is, in any government contract over rupees 200 crore, no foreign company can participate in the tendering process. This is a very important point. এইটো যদি আমাক statement wise সুধিব বিচাৰে তেতিয়াহ'লে directly সুধি দিব পাৰিব। So এইটো আপোনালোকে মন ৰাখিব, এইটোৰ ফলত কি হয় MSME বিলাকে চান্স পায়। See, this exam is all about interlinking. So আমি interlink কৰিব লাগিব, এনেকুৱা নহয় যে মই সায়েন্স টেক পঢ়ি আছো মই সায়েন্স টেকৰ আন্ডাৰতে থাকি যাম, মানে আমি সায়েন্স টেকটো ইকনমিক্সৰ লগত ৰিলেট কৰিব লাগিব, পলিটিৰ লগত ৰিলেট কৰিব লাগিব, বা হিষ্ট্ৰীৰ লগতো অলপমান কেতিয়াবা ৰিলেট কৰিব লাগিব। Next, to achieve the aim, MOD, Ministry of Defense, has bifurcated capital procurement budget of 2021 into two parts, and a sum of 52,000 crore has been kept aside for domestic procurement. So আমাৰ যিটো ডমেষ্টিক প্ৰকিউৰমেণ্টৰ বাজেট আছে এইবাৰ 2020-21 ফাইনেন্সিয়েল ষ্টেটমেণ্ট যেতিয়া ফাইনেন্স মিনিষ্টাৰে পাৰ্লিয়ামেণ্টত দি আছিলে তেতিয়া ফাইনেন্সিয়েল ষ্টেটমেণ্টত এটা ছেপাৰেট হেড আছিলে 52,000 crore rupees তাত সেই মানিখিনিৰে আমি কি কৰিম, যিটো ইণ্ডিজিনিয়াছ কণ্টেণ্টবোৰ আছে যে অৰ্জুন মেইন বেটেল টেংক, তেজছ লাইট কম্বেট হেলিকপ্টাৰ, ৰুদ্ৰাজ হেলিকপ্টাৰ, সেইবোৰ আমি ইণ্ডিয়াতে কিনিম, ইণ্ডিয়াৰ বস্তু ইণ্ডিয়াতে কিনিম। এইখিনিৰ কাৰণে আমি 52,000 এক্সট্ৰাকে ৰাখি থৈ দিছো আৰু এক্সট্ৰা আমাৰ কেপিটেল বাজেট আছে। So this is the negative defense import list. So these are the list of items that government has banned. ইয়াত যদি কোনোবাই চিনি নাপায় মই লিংক এটা দি দিছো, যেতিয়া PDF শ্বেয়াৰ কৰিম তেতিয়া আপোনালোকে লিংকটোত গৈ কিনে ধুনীয়াকৈ চাব পাৰিব কি কি আইটেম বেন হৈ আছে। So ইয়াৰ পৰা আমি চাব কেনেকৈ লাগিব, so ইয়াত চাব ফাৰ্ষ্টতে আছে short range surface to air missile land variant, 5th number item, it will be banned by December 2020. So আমি ইয়াৰ পৰা কুৱেশ্যনটো কেনেকৈ ফৰ্ম কৰিব পাৰো, ইণ্ডিয়াত কিবা দেশী ভেৰিয়েণ্ট আছে নেকি ইয়াত, আকাশ মিছাইল, আকাশ ইজ এ সাৰ্ফেস টু এয়াৰ মিছাইল, right? It is a defensive purpose weapon. So আকাশৰ নিচিনা weapon আমি import নকৰো। So import নকৰো, তাৰ আগতে এটা আছিলে NASAM 2 বুলি এটা আইটেম আছিলে নিউজত, সেইটো ইউএছৰ পৰা ইণ্ডিয়াই কিনা কথা আছিলে। So NASAM 2 এতিয়া সেইটোৰ কাৰণে ইম্পৰ্টটো বেন হৈ যাব, বিকজ আমাৰ তাত অলৰেডি আকাশ মিছাইলটো আছে। So যদি কুৱেশ্যন ফৰ্ম কৰিব বিচাৰে এক্সামিনাৰে এনেকৈ দিব পাৰিব, NASAM 2 মিছাইল ডিফেন্স চিষ্টেম ইজ ফৰ্ম, USA, ৰাছিয়া সেনেকৈ ফৰ্ম দিলে। যদি অলপমান কমপ্লেক্স কৰিব বিচাৰে, because of banning the import of short range surface to air missile, India cannot import NASAM 2 air defense system from USA. Yes or no? তেনেকৈ দিলে এইটো ষ্টেটমেণ্ট কি হ'ব, yes or no? কোনোবাই ক'ব পাৰিবনে? No, sir. Yeah, it will be no. Correct. Next, 6th number point is a shipborne cruise missile. December 2020 ban হ'ব। So আমি জানিব লাগিব দেশী ভেৰিয়েণ্ট কি আছে shipborne cruise missile। বাৰাক 8 মিছাইল এটা আমি প্ৰায় শুনি থাকো, ব্ৰহ্মোছ মিছাইলটো শুনি থাকো। বাৰাক 8 টো ইণ্ডিজিনিয়াছ হয়নে, ইণ্ডিয়াৰ হয়নে, বাৰাক 8 বা ব্ৰহ্মোছটো ক'ৰ পৰা আমি ইম্পৰ্ট কৰো, so সেইবোৰ আমি এইটো জানিব লাগিব। নেক্সট আহিলে অফশ্বৰ পেট্ৰল ভেছল, 22 নম্বৰ পইণ্টটো চাব। So অফশ্বৰ পেট্ৰল ভেছল যদি মই সুধো ICGS Kanaklata Borua is an offshore petrol vessel or just a petrol vessel? So offshore. Kanaklata Borua to our Opagor, but they get a question I because ICGS Kanaklata Borua was in news like 2-3 years ago. Not on sea boy. It is a petrol vessel actually, not an offshore petrol vessel. So offshore petrol vessel or petrol vessel are the difference. So সেইবোৰ টেকনিক্যাল ডিটেইলছ আমি ডিফেন্স সেক্টৰত ভালকে ডিল কৰিব পাৰিম। জাষ্ট এতিয়া মই আপোনালোকক অলপ অভাৰভিউ দি দিছোঁ কিছুমান ইম্পৰ্টেণ্ট টপিক ৰিলেটেড, আমি নেগেটিভ ডিফেন্স ইম্পৰ্ট লিষ্টখন কেনেকৈ ষ্টাডি কৰিম সেইটো দিছোঁ। নেক্সট আহিলে
short range maritime reconnaissance aircraft. It will be banned from December 2020. মই যদি question হলো SARAS SARAS was in news. What is it? কোনোবা ক'ব পাৰিব ন what is SARAS? Sir, aircraft আছিল এটা। Yeah, it's an aircraft. Mainly, it is a passenger aircraft developed by India, 12-seater to 18-seater aircraft. Correct? বাকি sir নাজানো আৰু। ঠিক আছে, এইটোৱে হয়। Next, সেইটো আহিব আমাৰ transport aircraft lighter under আহিব 49 number point. December 2020 সেইটো under আহিব। Next আহিলে এখন লিষ্টত চাওক। এইখন লিষ্টত আছে আমাৰ সফটওয়্যাৰ ডিফাইন ৰেডিঅ'। মই আপোনালোকক অলৰেডি কৈছিলোঁ সফটওয়্যাৰ ডিফাইন ৰেডিঅ' কি হয়, কোনে প্ৰডিউচ কৰে, সেইবোৰ আছে। নেক্সট আহিলে লাইট মেচিন গান। লাইট মেচিন গানত এটা ৰিচেণ্টলি নাম এটা আমি শুনি আছিলোঁ, নেগেভ লাইট মেচিন গান। চ' কেন এনিওয়ান টেল মি নেগেভ লাইট মেচিন গান আমি ক'ৰ পৰা ইম্পৰ্ট কৰি আছো? So Negev light machine gun is being imported from Israel. Okay. Next, আৰু এটা question দি দিছো আপোনালোকক। Fin pierced mango artillery. Sorry, fin pierced mango round. এইটো ক'ত use হয়? See, if an examiner wishes to give you a very bumpy head, he can give you any kind of question from defense related sector. So, এইটো question মই কিয় সুধিলো, ইয়াত আছে 122mm fin stabilized armor piercing discarded sabot Mark II ammunition. এইটো আমাৰ ইণ্ডিয়াত mango round বুলি কোৱা হয়। So, এইটো ban কৰা হৈছে। So, mango round is using mainly tanks for destruction of the armor vehicles. So, এইটো ফাৰ্ষ্টতে আছিলে। So, আমি জানিব লাগিব দেশী ভেৰিয়েণ্ট কেইটা কি কি আছে। মই বাৰবাৰ কৈছো আপোনালোকে লিষ্টখন ল'ব আৰু নেটত চাই যাওক ইণ্ডিয়াৰ দেশী ভেৰিয়েণ্ট কি কি আছে। So, ইয়াত এটা পাব বুলেট প্ৰুফ জেকেট এটা পাব। So, bullet proof jacket India কি bullet proof jacket produce হৈছে, NATO standard of bullet proof jacket কি হয়, so সেইবোৰ আমি জানিব লাগিব। ballistic helmet কি হয়, so this is important. Next, material handling plane, Astra Mk1. So there is a question regarding Astra missile. So Astra missile is a smokeless missile, yes or no? It is a smokeless missile. Astra missile যেতিয়া আমি ফায়াৰ কৰা হয় তেতিয়া একদম বহুত কমখিনি স্মোক ওলায়। So smokeless হোৱাৰ কাৰণে কি হয়, তাক enemy aircraft পটককে ট্ৰেক কৰিব নোৱাৰে। Unlike R-77 or this American air-to-air missile, Astra বহুতখিনি কমকে স্মোক ওলায়। Astra range is around 110 km F max. Fine. Next আহিলে 93 number point is expandable aerial target. India's expandable aerial target to নাম হৈছে APSC. So যদি question সুধি দিয়া what is APSC? APSC to recently news of asile, because right now কি কৰিছে, Ministry of Defense has allowed private players to participate in expandable aerial target tender. So India's যেটো DRDO develop কৰি থৈছে হেতুৰ নাম হ'ল APSC. So just remember it, write it down, whatever you want. So লিষ্টখন যদি ইয়াত চিনি পোৱা নাই, ইয়াত মই লিংকটো দি দিছো, ইয়াত তোমালোকে লিংকত গৈ কিনে গোটেইখিনি চাব পাৰে। Next, we'll take some model questions. So model questions লোৱাৰ আগতে কাৰোবাৰ এখিনি ডাউট আছে নেকি কিবা? You can ask me. Any doubt? Sir, offset clause to অকন বুজাই দিয়ক না কি কি আহিব তাৰ মাজত, like technology transfer and all হেবোৰ আহে নেকি offset clause? Offset clause under actually কি হয়, offset clause তেনেকে কোনো ডিফাইন নাথাকে। Offset clause একদম simple language জানিব হলে, say আপুনি ইণ্ডিয়ান গভৰ্ণমেণ্ট, মই এটা ডিফেন্স মেনুফেকচাৰিং কোম্পানী হয়, ৰষ্টেক ফৰ এক্সাম্পল। So ইণ্ডিয়ান গভৰ্ণমেণ্টে ৰষ্টেকক অৰ্ডাৰ দিলে যে $2 billion worth of equipments আমাক লাগিব। So তাত এটা ক্লজ দিয়া থাকিব যে $2 billion 30% ৰষ্টেকে ইণ্ডিয়াত ইনভেষ্টমেণ্ট কৰিব লাগিব। So সেই ইনভেষ্টমেণ্টটো ৰষ্টেকে এতিয়া কেনেকে কৰে, যদি say
2 billion 30 around $600 million লস থেকে ইন্ডিয়া যদি ইনভেস্ট কৰিবলৈ হয় এটা $600 million লস থেকে ইন্ডিয়াত কোনো পাৰ্টনাৰ টেকনলজি ট্ৰান্সফাৰ কৰিব পাৰে যদি ডিলটোত আছে নহলে সে এক্সপাৰ্টাইজো দিব পাৰে নিজৰ গাইডেন্সও দিব পাৰে বা সে নিজৰ সাপ্লাই চেইন ৰাখিব পাৰে ফৰ এক্সাম্পল লক হিডাৰ্স এটা জয়েন্ট ভেঞ্চাৰ আছে টাটা গ্ৰুপৰ লগত আপোনাৰ C-130 যে সুপাৰ হাৰ্কুলিজৰ উইং মেনুফেকচাৰ হয় নেক্সট আপাচি হেলিকপ্টাৰৰ ফিউচাৰলাইজ মেনুফেকচাৰ হয় এইবোৰ এনেকুৱা আছে সো অফসেট ক্লজটো ডেফিনেটলি আপুনি ক'ব নোৱাৰে ডেফিনেটলি জাস্ট এটাই থাকিব যে ইট উইল বি এন ইনভেষ্টমেন্ট বাই দ্য পেৰেন্ট কোম্পানী ইন দ্য বাইং কান্ট্ৰি Okay. এতিয়া নিউজত আছে ৰাফেলৰ লগত ৰিলেটেড কোম্পানীটো হ'ল দাসল্ট এভিয়েশ্যন নেক্সট ৰাছিয়াৰ পৰা আমি বহুতখিনি কিনি আছো ৰাছিয়াৰ সচৰাচৰ এক্সপৰ্ট কৰে ৰষ্টেক ব্যুৰো বুলি কয় সেইটো ৰষ্টেক থাকে নিউজত নেক্সট লকহিড মাৰ্টিন আছে তো আমি এক্সাম পাৰপোজৰ কাৰণে কি হয় তেওঁলোকৰ কিবা জইণ্ট ভেঞ্চাৰ আছে নেকি বা জইণ্ট ভেঞ্চাৰ কি প্ৰডাক্ট প্ৰডিউচ কৰি আছে তো সেইখিনি আমি জানিব লাগে মেইনলি এনিথিং এলছ স্যাৰ এই গোটেই লিষ্টখন মনত ৰাখিব লাগিব নেকি ইম্পৰ্ট লিষ্ট নালাগে একো দৰকাৰ নাই এইখন লিষ্ট মই ক'লো নহয় এইখন লিষ্ট উলিয়াই কিনে চাব যে 101টা আইটেমছ আছে কিছুমান বস্তুটো জাষ্ট এমুনিশ্যন খিনি মনত ৰখা একো দৰকাৰ নাই যিবোৰ ধৰক বুলেট প্ৰুফ জেকেট আছে বেলিষ্টিক হেলমেট আছে কিবা এনেকুৱা ইণ্ডিজিনিয়াছ বেছিক বস্তু আমাৰ ইণ্ডিয়াত এভেইলেবল হৈ আছে নেকি সেই বেছিক কণ্টেণ্ট খিনি নাম মনত ৰাখিব মই যদি কওঁ ভাবা কাগজ কি হয় ভাবা কাগজ ইজ এ বুলেট প্ৰুফ জেকেট সো সেনেকে আমি মনত ৰাখিব বুলেট প্ৰুফ জেকেট ভাবা কাগজ মিছাইল ডেষ্ট্ৰয়াৰ ইণ্ডিয়াৰ কিবা প্ৰজেক্ট চলি আছে নেকি প্ৰজেক্ট 17B প্ৰজেক্ট 17A P-75 এইবোৰ কি হয় তো তেনেকে আমি মনত ৰাখিব ডাইভিং সাপোর্ট ভেসেল এগুলো দরকার নাই পলিউশন কন্ট্রোল ভেসেল এগুলো আমার একো দরকার নাই জাস্ট দিস এক্সাম ইজ অল অ্যাবাউট স্মার্ট গেসিং ইনফরমেশন বহুত আছে স্মার্ট গেস কৰিব লাগিব যে মই কোনখিনি ইনফরমেশন ৰিটেইন কৰিম কোনখিনি মই বাদ দিম সেইটো যদি মাস্টাৰ কৰিব পাৰিছে আপোনালোকে এক্সামটো মাস্টাৰ কৰিব পাৰিব আই মিন প্ৰিলিমছটো মাস্টাৰ কৰিব পাৰিব আচ্ছা ওকে এনিথিং এলছ Okay, here is a quick question for you. Consider the following statements about Nirbhay missile. Statement 1. Nirbhay is a subsonic cruise missile. Statement 2. Its range is over 1500 kilometers and it can be fired from aerial platform also. Which of the following statement is or are correct? Quick answer. long range I'm giving you 2 minutes. Okay, statement 1 is only right. It is a cruise missile subsonic, but statement 2, its range is only 1000 kilometers, not 1500 kilometers. So, okay, model question. The term Bhaba Kabas is in news. It is a already my query to answer to Kunma query an immunity booster, protective coat, color coating for Arjun tank, indigenous bulletproof jacket, anti-submarine system. Ki kole? Yeah, I see. Okay. So B statement of our question from here, sir. Arjun tank or variant data as Arjun MK1 and Arjun MK2. It will get a statement based question. Arjun tank has only 3 variants. Just prepare for the worst and give your best. That's the mantra of any civil servant. Okay, aspiring civil servant. So statement 2. Consider the following statement about Defense Procurement Procedure 2020. The concept of leasing is not new to India as it has already leased INS Sakra from France. Project 75 is in line of buy and make global. Which of the following statement is correct? So first statement to correct me? Wrong. Wrong. Yeah, INS Sakra is from Russia. Next, statement 2. Project 75, P75 is in line of buy and make global. True or false?
statement 2 to correct হয় because project 75 ত কি হয় আমাৰ যেটো scorpion class submarine আছে scorpion class submarine manufacture কৰি থকা আছে আমাৰ global manufacturer টো হৈছে ফ্ৰান্সৰ আৰু ইণ্ডিয়ান manufacturer টো হৈছে মাজাগাঁও ship dock limited so তেওঁলোকে এটো manufacture কৰি আছে so it's buy and make global so only statement 2 is correct so এটো interrelate কৰিবলৈকে আমি জানিব লাগিব Question number 3. Consider the following statement about negative defense import list. Policy will help to revive MSME sector. True or false? False. It's correct. It will help in revival of MSME sector. Atmanirbhar Bharat Abhiyan. Second statement. Policy will help to establish India as an alternative defense export hub. True or false? True. True, sir. Yeah, it's true. Third statement. It will reduce our balance of payment gap. True or false? True. True. Yeah. So key all correct. So balance of All payment wrong. ki hoy ami sobe jano. Foreign exchange reserve or logot related. So this is how we relate science and technology with economics also. Question number 4. Recently the name ICGS Bajra is in news. It is a missile destroyer, survey vessel, frigate under Project 17B and offshore patrol vessel. Offshore Petrol petrol. vessel. Petrol vessel. Yeah, it's an offshore patrol vessel. So it's a smart guess can koribo pari ICGS mane hol Indian Coast Guard ship. So Indian Coast Guard or amar jitu defined area hoy etu ki hoy ami exclusive economic zone or under ami kaam koro. So missile destroyer mane ki epor high sea karone bola hoy. So yat ki thakibo INS thakibo Indian Naval Ship thakibo. Survey vessel thik tenega INS buli thake survey vessel bilakot. Frigate is also a kind of warship. It is also INS. So আমি smart guess কৰি কি কৰিব এটা eliminate কৰি d আমি arrive so these are some of the model questions so ইয়াৰ ওপৰত যদি কাৰোবাৰ কিবা ডাউট আছে সুধিব পাৰে Okay, I guess our doubt nine. And here is also an important announcement. From tomorrow, we are starting our CSET classes. So if anybody wish to join BSc, can message Pastor sir or me regarding that. Hello, students. I hope class got covered out now. Ki kole? Hello, Jitul sir. Yes, I think I'm audible enough. Okay, so students. Yeah. This will be ending soon. And regarding the last session, if you have any more doubt or like I'll send the PDF. In case any doubt thake ba question solve kor issue hoy, then kindly reach out to our group. In our group, you can send a message or personally also in Telegram. All right. So since the time or yes, can I beshi detail jabo noile bahut kini bostu. So you'll be able to reach out whenever is possible. All right. So yes, welcome aboard. Jitul sir, eto kahari koila hol. Okay. So thank you, students. Meet you soon.